Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। সো আজিৰ ভিডিওটোত আমি পাইভট টেবলৰ কুৱেশ্যনটো সলভ কৰিম। যেহেতু আগৰ ভিডিওটোত মই পাইভট টেবলত কেনেকৈ আপোনালোকে টেবল ক্ৰিয়েট কৰিব লাগিব গোটেইখিনি ভালদৰে আপোনালোকক ডিসকাস কৰি দিছোঁ। প্ৰথমতে যদি আপোনালোকে পাইভট টেবল ক্ৰিয়েট কৰিবলৈ নাজানে তেতিয়াহ'লে এই ভিডিওটো চাব। এই ভিডিওটোৰ লিংক মই ডেসক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা আপোনালোকে চাই ল'ব। তাৰপিছত আপোনালোকে এই ভিডিওটো চাব যাতে আপোনালোকক বুজিবলৈ সহজ হয়। সো আপোনালোকক প্ৰাইভেট টেবলত এই কুৱেশ্যনটো সলভ কৰিবলৈ দিছে। ইয়াত আপোনালোকৰ নেম এমপ্লয়ি আইডি দিছে, নেম দিছে, ডিপাৰ্টমেণ্ট দিছে, ৰিজন দিছে, স্যালাৰি দিছে, তাৰপিছত ইনচেন্টিভ আপোনালোকৰ ইয়াতে দিছে। ইনচেন্টিভটো চেলত 100 টকাকৈ, MKTGত 200 টকা, R&Dত 300 টকা তেনেকৈ দিছে। সো এই গোটেইখিনি মই কৰি দেখুৱাই আছোঁ আপোনালোকক। তাৰপিছত বোনাছটো আপোনালোকৰ চেলত 900 টকা, MKTG যি ডিপাৰ্টমেণ্ট হয় তাত আপোনালোকৰ 800 টকা, ফাইনেন্সত 600 টকা তেনেকৈ দিছে। সো এইটো তাত ফিল কৰিব লাগিব। তাৰপিছত টিয়ে আপোনালোকক ৰিজনৰ হিচাপত দিছে। ৰিজন নৰ্থৰ কাৰণে 100 টকা, ইষ্টৰ কাৰণে 200 টকা, ৱেষ্টৰ কাৰণে 300 টকা, সাউথৰ কাৰণে 400 টকা। সো এইটো আমি ফ'ল' কৰি ইনষ্ট্ৰাকশ্যন ফ'ল' কৰি ফিল আপ কৰিম। তাৰপিছত ইয়াত আপোনালোকৰ মেইন কুৱেশ্যন পেপাৰত আপোনালোকক ইয়াত কি কৈছে যে হাউ মেনি এমপ্লয়িজ ইন চেলছ এণ্ড মাৰ্কেটিং ডিপাৰ্টমেণ্ট। সো আপোনালোকে এই পাইভট টেবল ইউজ কৰি উলিয়াব লাগিব। হাউ মেনি এমপ্লয়িজ, কিমানজন এমপ্লয়িয়ে আপোনালোকৰ চেল ডিপাৰ্টমেণ্টত কাম কৰে। আৰু 2 নম্বৰ কুৱেশ্যনটোত সুধিছে যে হাউ মেনি চেলাৰি ইন চেল ডিপাৰ্টমেণ্ট। চ' অনলি চেল ডিপাৰ্টমেণ্টৰ চেলাৰিটো কিমান হ'ব। চ' চেলাৰি ইয়াত দিয়া আছে। সো আমি প্ৰাইভেট টেবল ইউজ কৰি এইটোও উলিয়াম। তাৰপিছত 3 নম্বৰত কৈছে যে হাউ মেনি এমপ্লয়ি ডিপাৰ্টমেণ্ট চেলছ নৰ্থ ৰিজন চেলাৰি, মানে ডিপাৰ্টমেণ্ট চেলৰ কেইজন এমপ্লয়ি আছে তেওঁলোকে নৰ্থ ৰিজনৰ পৰা বিলং কৰে আৰু তেওঁলোকৰ চেলাৰিটো কিমান হ'ব এইটো উলিয়াবলৈ কৈছে। সো এইটো আমি উলিয়াম। তাৰপিছত 4 নম্বৰ কণ্ডিশ্যন আছে হাউ মেনি এমপ্লয়ি ডিপাৰ্টমেণ্ট চেলছ এণ্ড ৰিজন নৰ্থ, মানে কেইজন এমপ্লয়িয়ে নৰ্থ ৰিজনৰ পৰা কাম কৰে এইটো উলিয়াব লাগিব। সো এইটো আমি উলিয়াম। তাৰপিছত 5 নম্বৰটো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট। ইয়াত আৰু এটা ইনষ্ট্ৰাকশ্যন দিছে যে চেলাৰি গ্ৰেটাৰ দেন 15,000 দেন এ, মানে যদি চেলাৰিটো গ্ৰেটাৰ দেন মানে 15,000তকৈ বেছি হয় তেতিয়া সেই ক্ষেত্ৰত গ্ৰেডটো এ হ'ব। তাৰপিছত চেলাৰিটো যদি 10,000তকৈ বেছি হয় তেতিয়াহ'লে বি হ'ব, আদাৰৱাইজ মানে তাতকৈ তলত হ'লে চি হ'ব। সো ইয়াৰ কাৰণে আমি এটা টি এৰ পিছত আৰু এটা গ্ৰেডৰ টেবলটো ক্ৰিয়েট কৰিব লাগিব নিজে, যিহেতু আমাক গ্ৰেডো ইয়াত দেখাব লাগিব। সো এই গোটেইখিনি আমি ভিডিঅ'টোত ভালদৰে কৰিম। সো ভিডিঅ'টো লাষ্টলৈকে চাব আৰু আপোনালোকৰ এই কুৱেশ্যন পেপাৰৰ লিংক ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব। সো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি চেলবিলাকৰ চাইজ যিহেতু ডাঙৰ কৰিব লাগিব, যিহেতু ইনষ্ট্ৰাকশ্যনত আমাক দি আছে চেলবিলাকৰ চাইজটো যিহেতু ডাঙৰ আছে। সো আমি 9টা চেলটো ছিলেক্ট কৰি ল'লোঁ। যিহেতু ইনষ্ট্ৰাকশ্যনত 8টা মাত্ৰ দিছে, কিন্তু আমি এটা গ্ৰেডৰ চেলো উলিয়াব লাগিব, যিহেতু কুৱেশ্যনত আপোনালোকক গ্ৰেড উলিয়াবলৈ কৈছে। সো আমি গ্ৰেডৰ চেল এটাও এড কৰিম। সো তেনেদৰে আপোনালোকে এটা গ্ৰেডৰ চেল এড কৰি ল'ব। এতিয়া আমি এমপ্লয়ি যি আছিলে তাত এমপ্লয়ি আইডি যিটো লিখিব লাগিব। সো 1 লিখি তললৈ ড্ৰেগ কৰি দিছোঁ। এতিয়া সব চেলতে 1 বুলি আহিছে। সো আমি তাত প্লাছৰ আইকনত ছিলেক্ট কৰি ফিল চিৰিজৰ অপশ্যনত ছিলেক্ট কৰি দিলে গোটেইখিনি 1 2 3 এনেকৈ চিৰিজৰ হিচাপত আহি যাব। তাৰপিছত আমি যি আমাক নেমবিলাক দিয়া আছে কুৱেশ্যন পেপাৰত, সো আমি এই গোটেইখিনি লিখি যাম। আপোনালোকে কুৱেশ্যন পেপাৰৰ লিংক ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু আমি ইয়াত ভালদৰে আপোনালোকক এই যি পাইভট টেবলৰ যি কুৱেশ্যনটো ভালদৰে শিকাই দিম, যাতে আপোনালোকক এবাৰ চালে আকৌ বাৰে বাৰে চাব নালাগে। আৰু যদি আপোনালোকক চেনেলটোত নতুনকৈ ভিজিট কৰি আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। লগতে ভিডিঅ'টো চাই হেল্প হ'লে প্লিজ ভিডিঅ'টো লাইক কৰি দিব। সো যিহেতু ৰিজনবিলাকো নৰ্থ চাউথ যি লিখা আছে কুৱেশ্যন পেপাৰত দিছে, সো আপোনালোকে এই ফ'ল' কৰি গোটেইখিনি লিখি ল'ব। আৰু আমাক চেলাৰিও দিয়া আছে আৰু ইনচেন্টিভো আমাক দিয়া আছে। সো এই গোটেইখিনি আমি লিখি যাম, যিহেতু ইনচেন্টিভটো আপোনালোকৰ ডিপাৰ্টমেণ্ট ৱাইজ দিয়া আছে। সো এই ডিপাৰ্টমেণ্ট ৱাইজ চাই আপোনালোকে লিখি ল'ব। সো প্ৰথমতে আমাক চেলাৰি যি দিয়া আছে আমি চেলাৰি লিখি যাম। মই ভিডিঅ'টো অলপ স্পীডত ফৰৱাৰ্ড কৰিছোঁ যাতে আপোনালোকক ইমান বেছি সময় নালাগে এই ভিডিঅ'টো চাবলৈ। তাৰপিছত ইনচেন্টিভ আপোনালোকৰ চেলৰ কাৰণে 100 দিছে, MKTGৰ কাৰণে 200, তেনেকৈ গোটেইখিনিৰ কাৰণে যেনেকৈ দিছে। সো কুৱেশ্যন পেপাৰতে মেনশ্যন আছে, তাৰ পৰা চাই আপোনালোকে লিখি ল'ব। আৰু বোনাছো সেই হিচাপত দিয়া আছে। সো বোনাছো আপোনালোকে কুৱেশ্যন পেপাৰতে পাব, তাৰ পৰা চাই আপোনালোকে বোনাছবিলাক লিখি ল'ব এটা টেবলত।
এতিয়া যি বোনাছ আছে গোটেইখিনি লিখি ল'ব। তাৰপিছত টি এ যি আছে এইটো আপোনালোকক ৰিজন হিচাপত দিছে, মানে কোনটো ৰিজনত কিমানকৈ টি এ দিয়া আছে। চ' এই হিচাপত আপোনালোকক ৰিজনৰ হিচাপত টি এটো দিয়া আছে। চ' আপোনালোকে গোটেইখিনি টি এটো লিখি ল'ব। এতিয়া আমি এই টি এবিলাকো ফিল কৰিম। তাৰপিছত আপোনালোকে এই গ্ৰেডটো কেনেকৈ উলিয়াই এইটো ভালদৰে চাই ল'ব, যিহেতু গ্ৰেড উলিওৱা ফৰ্মুলা আমি এপ্লাই কৰিব লাগিব, ই ফৰ্মুলা। এতিয়া আমি গোটেই চেলবিলাক ছিলেক্ট কৰি চেলবিলাকক চেণ্টাৰ এলাইন কৰি ল'লোঁ। আকৌ গোটেই চেলবিলাক ছিলেক্ট কৰি এটা আপোনালোকে চেলৰ চাইজটো ডাঙৰ কৰি দিলে গোটেইবিলাকৰ চাইজটো ডাঙৰ হৈ গ'ল, আৰু বৰ্ডাৰটো অল বৰ্ডাৰ কৰি দিলোঁ। আৰু যদি চেণ্টাৰ এলাইনমেণ্ট হোৱা নাই আকৌ এবাৰ চেক কৰি ল'ব। আৰু যিহেতু ওপৰৰ হেডিংটো বেকগ্ৰাউণ্ড ৰেড আছে আৰু আখৰৰ ষ্টাইলটো হোৱাইট আছে, আৰু আকৌ আপোনালোকে এই আখৰটো ওপৰৰ হেডিংটো বল্ড কৰি দিব, যাতে দেখাত আপোনালোকৰ স্পষ্ট ওপৰৰ পৰাই দেখিব পাৰিব। এতিয়া গ্ৰেড উলিয়াবলৈ আমি ইফ ফৰ্মুলাটো এপ্লাই কৰিম। চ' ইকুৱেল ইফ লিখি এই চেলেৰীৰ চেলটো ছিলেক্ট কৰি ল'ম, যিহেতু আমি চেলেৰী উলিয়াবলৈ গৈছে। যদি চেলেৰীটো 25,000তকৈ বেছি হয় তেতিয়াহ'লে গ্ৰেড এ হ'ব। এতিয়া ইয়াৰ কাৰণে আপোনালোকে গ্ৰেটাৰ দেন চিম্বলটো ইউজ কৰিব লাগিব। চ' গ্ৰেটাৰ দেন চিম্বল ইউজ কৰি যিহেতু 15,000তকৈ বেছি গৈছে, চ' 15,000 লিখি কমা প্ৰেছ কৰি দুটা কমাৰ ভিতৰত আপোনালোকে এটো লিখি ল'ব, আকৌ কমা প্ৰেছ কৰিব, আকৌ ইফ ফৰ্মুলা ইউজ কৰিম। চ' আকৌ ইফ লিখি লেফ্ট ছাইডৰ ব্ৰেকেট লিখি আকৌ এই চেলেৰী চেলটোৱে ছিলেক্ট কৰিম। তাৰপিছত আকৌ এবাৰ কমা প্ৰেছ কৰি ল'ম। কমা প্ৰেছ কৰি নেক্সট কৈছিল যে কমা প্ৰেছ কৰিব নালাগে, গ্ৰেটাৰ দেন লিখি 10,000 লিখি ল'ব। তাৰপিছত কমা প্ৰেছ কৰি দুটা কমাৰ ভিতৰত আপোনালোকে বি লিখি ল'ব, আকৌ কমা প্ৰেছ কৰিব, মিনছ কমা লিখি ল'ব, আৰু কমাৰ ভিতৰত আপোনালোকে এতিয়া কমা লিখি পেলাই দুটা কমাৰ ভিতৰত চি লিখি ডবল ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিলে গ্ৰেডটো ওলাই যাব। চ' এনেদৰে আপোনালোকে গ্ৰেড উলিয়াব পাৰিব। আকৌ যদি বুজা নাই তেতিয়াহ'লে নেক্সট আকৌ এবাৰ বুজাই দি আছোঁ আপোনালোকক। এই চেলটোত মই এনেই গ্ৰেড উলিওৱা ফৰ্মুলাটো বুজাই দি আছোঁ। ইয়াৰ কাৰণে চিম্পল ইকুৱেল ইফ লিখি ল'ব। প্ৰথমতে ফৰ্মুলা এপ্লাই কৰাৰ আগত ইকুৱেল ইফ লিখি ল'ব। তাৰপিছত লেফ্ট ছাইডৰ ব্ৰেকেট দি এই চেলাৰী চেলটো ছিলেক্ট কৰি ল'ব। তাৰপিছত গ্ৰেটাৰ দেন যিহেতু 15,000 কৈছে, কমা লিখি দুটা কমাৰ ভিতৰত এ লিখি ল'ব। তাৰপিছত আকৌ এটা কমা দি ইফ আকৌ লিখি ল'ব, আৰু লেফ্ট ছাইডৰ ব্ৰেকেট দি এতিয়া আপোনালোকে আকৌ চেলাৰী চেলটো ছিলেক্ট কৰি যদি গ্ৰেটাৰ দেন 10,000 মানে 10,000তকৈ বেছি হয় তেতিয়াহ'লে কমা দি বি হ'ব, মানে গ্ৰেডটো বি হ'ব। দুটা কমাৰ ভিতৰত লিখি ল'ব। তাৰপিছত নহ'লে কমা প্ৰেছ কৰি চি লিখি দুটা ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিলে গ্ৰেডটো আহি যাব। চ' এনেদৰে আপোনালোকে গ্ৰেডটো উলিয়াব পাৰিব। আই হোপ আপোনালোকে গ্ৰেডৰ ফৰ্মুলাটো বুজি পালে। চ' মই এইটো ডিলিট কৰি দিম, যিহেতু ইয়াত নালাগে। চ' এটা বুজাবলৈ আপোনালোকক দেখাই দিছিলোঁ। চ' ডিলিট কৰি দিলোঁ। এতিয়া পাইভট টেবল আমি এপ্লাই কৰিম। এতিয়া আমি যি আমাৰ টেবল আছে গোটেই টেবলটো ছিলেক্ট কৰি ল'ম। চ' গোটেই টেবল ছিলেক্ট কৰাৰ পিছত ইনচাৰ্টৰ অপশ্যনত গৈ যি আমাৰ প্ৰাইভেট টেবলৰ অপশ্যন আছে তাত ক্লিক কৰিলে হ'ল। ইনচাৰ্টৰ অপশ্যনত গৈ প্ৰাইভেট টেবলৰ যি অপশ্যন আছে তাত গৈ ওপৰৰ প্ৰাইভেট টেবল অপশ্যনত ক্লিক কৰি ল'ব। তাৰপিছত এটা ডায়লগ বক্স অ'পেন হ'ব। ইয়াত কৈছে যে নিউ ৱৰ্কশ্বিটত কৰিবনে এক্সিষ্টিং ৱৰ্কশ্বিটত কৰিব। চ' মই নিউ ৱৰ্কশ্বিটত কৰিম। চ' একো আপোনালোকে ক্লিক কৰিব নালাগে, জাষ্ট অ'কে প্ৰেছ কৰি দিলেই হ'ল। চ' চিম্পলি আপোনালোকে অ'কে প্ৰেছ কৰি দিলে আপোনালোকৰ প্ৰাইভেট টেবলটো অ'পেন হৈ যাব। চ' অ'কে প্ৰেছ কৰি দিয়ে প্ৰাইভেট টেবলটো অ'পেন হৈ গ'ল। এতিয়া ৰাইট চাইডে আপোনালোকৰ চাৰিটা বক্স দেখিছে, আপোনালোকে ফিল্টাৰ, কলম, ৰ', লেবেল, ভেলিউ, আৰু ওপৰত আপোনালোকক এই চুজ ফিল্ডৰ অপশ্যন আহিছে। যি আপোনালোকৰ টেবলৰ অপশ্যন আছিলে তাত আপোনালোকৰ যিবিলাক হেডিঙৰ অপশ্যনত আছিলে, যেনেকৈ এমপ্লয়ী, ফাৰ্ষ্ট নেম, ডিপাৰ্টমেণ্ট, এই গোটেইখিনি চুজ ফিল্ডৰ অপশ্যনত আহি গৈছে। এতিয়া এইবিলাক আমি কেনেকৈ চুজ কৰিব লাগিব। চ' চিম্পলি ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে যিহেতু এমপ্লয়ী নেম লাগিব, চ' ফাৰ্ষ্ট নেম যি আছে এইটো এমপ্লয়ী নেম হয়। চ' ফাৰ্ষ্ট নেমটো আমি ছিলেক্ট কৰি ৰ' লেবেলত আনি ড্ৰেগ কৰি আনি তাত থৈ দিব লাগিব। তেনেদৰে তাৰপিছত ডিপাৰ্টমেণ্টটো একে ছিলেক্ট কৰি ৰ' লেবেলত আমি থৈ দিম। তাৰপিছত আপোনালোকে এমপ্লয়ী যি আই ডি আছিলে, চ' এমপ্লয়ী আই ডিও লাগিব। চ' এমপ্লয়ী আই ডিও ছিলেক্ট কৰি ৰ' লেবেলত আনি ড্ৰেগ কৰি থৈ দিম ডিপাৰ্টমেণ্টৰ তলত। তাৰপিছত এইটো কৰি থৈ দিয়াৰ পিছত আকৌ আমি যি আমাৰ ধৰক আমাৰ যি নেক্সট আছে আমাৰ ৰিজন, চ' এই ৰিজন লাগিব। চ' ৰিজনো ছিলেক্ট কৰি আমি এমপ্লয়ী আই ডিৰ তলত থৈ দিলোঁ। চ' যি আমি কৰি আছোঁ গোটেইখিনি আমাৰ ইয়াত টেবলত এড হৈ আছে। এতিয়া আমি চেলেৰীটো যিহেতু আমাৰ চেলেৰী হয়, চ' আমি এইটো ভেলিউজত এড কৰিব লাগিব। চ' চেলেৰীটো আমি ড্ৰেগ কৰি ভেলিউজত এড কৰি দিলোঁ। তাৰপিছত আমাৰ যি ইনচেণ্টিভ আছিলে, চ' এইটো আমি ৰোড, বাকীবিলাক গোটেইখিনি
আপোনালোকে ৰোতে এড কৰি ল'ব সো বোনাসও আপোনালোকে ৰোতে এড কৰি ল'ব টিএ ৰোতে এড কৰি ল'ব আৰু গ্ৰেডো ৰোতে এড কৰি ল'ব ইয়াত আপোনালোকৰ যি ৰিপৰ্ট ফিল্টাৰ আছে আৰু কলম লেভেল যি আছে তাত আপোনালোকে একো এড কৰিব নালাগে জাষ্ট ৰোতে বাকিবিলাক সব এড কৰি পেলাই জাষ্ট আপোনালোকে যি সাম অফ স্যালাৰি আছে এইটোতো আপোনালোকে ভ্যালুজত এড কৰি দিলেই হ'ল এতিয়া আমি টিএও এড কৰি দিম আৰু গ্ৰেড যেহেতু এড কৰা নাই সো ৰো লেভেলতে দুটাকে এড কৰি দিলোঁ টিএ আৰু গ্ৰেড সো যিবিলাক গোটেইখিনি এড কৰি আছোঁ লেফ্ট ছাইডত টেবলটোত আপোনালোকৰ নিজে নিজে এড হৈ আছে এতিয়া এই গোটেইখিনি আপোনালোকক ভালদৰে চাবলৈ হ'লে যিহেতু ইয়াত আপোনালোকে গোটেইখিনি দেখা নাই সো ইয়াক ভালদৰে চাবলৈ হ'লে আপোনালোকে যি ডিজাইনৰ অপশ্যন আছে সো ডিজাইনৰ অপশ্যনত যাব লাগিব সো ইয়াৰ কাৰণে আপোনালোকে চিম্পলি ডিজাইনৰ অপশ্যনত সিলেক্ট কৰি আপোনালোকে যি ৰিপৰ্ট লেআউটৰ অপশ্যন আছে সো ৰিপৰ্ট লেআউটৰ অপশ্যনত গৈ আপোনালোকে যি আপোনালোকৰ শ্ব' ইন আউটলাইন ফৰ্মৰ যি অপশ্যন আছে তাত ক্লিক কৰি দিলে গোটেইখিনি আপোনালোকে ভালকৈ দেখা হৈ যাব এতিয়া গোটেইখিনি আপোনালোকে চেক কৰিব পাৰিব এতিয়া গোটেইখিনিৰে আহি গ'ল যেনেকৈ আপোনালোকৰ হেডিংবিলাক আছিলে সেই হেডিঙৰ হিচাপত আপোনালোকৰ ওপৰত গোটেইখিনি আহি গৈছে এনেকৈ আপোনালোকে কৰি দিব এতিয়া ইয়াৰ পিছত এতিয়া স্যালাৰিবিলাক চাব এই স্যালাৰিবিলাক বাৰে বাৰে ৰিপিট হৈ আছে সো এই স্যালাৰিবিলাক আপোনালোকে বাৰে বাৰে যেহেতু ৰিপিট হৈ আছে ইয়াক আঁতৰাবৰ কাৰণে আপোনালোকে যি সাব টোটেলৰ অপশ্যন আছে ডিজাইনৰে যি লেফ্ট ছাইডৰ একেবাৰে কৰ্নাৰত যি সাব টোটেলৰ অপশ্যন আছে সো সাব টোটেলৰ অপশ্যনত ক্লিক কৰি ডু নট চ' সাব টোটেলৰ অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ এটাই টোটেল থাকিব বাকীবিলাক সাব টোটেল আপোনালোকৰ নিজে নিজে আঁতৰি যাব সো এনেদৰে এতিয়া আপোনালোকৰ টেবলটো দেখিবলৈও ধুনীয়া হৈ গৈছে আৰু আমি ইয়াত এডিটিং কৰিম যিহেতু সো তাৰপিছত এতিয়া ইয়াৰ পিছত যেহেতু এই গোটেই আমি যি টেবলটোত লিখি আছোঁ গোটেই টেবুলাৰ ফৰ্মত মানে টেবলৰ নিচিনা আপোনালোকে ক্ৰিয়েট কৰিবলৈ হ'লে চিম্পলি আপোনালোকে ৰিপৰ্ট লেআউটত গৈ লাষ্টত শ্ব' ইন টেবুলাৰ ফৰ্মত ক্লিক কৰি ল'লে গোটেইখিনি টেবুলৰ হিচাপত আহি যাব এতিয়া আপোনালোকক গোটেইখিনি ইনষ্ট্ৰাকশ্যন চাবলৈ সুবিধা হ'ব চ' গোটেইখিনি আমি অল টোটেল ছিলেক্ট কৰি পেলাই যিহেতু আমি অল বৰ্ডাৰটোত ছিলেক্ট কৰি ল'ম যিহেতু হোমত গৈ পেলাই আপোনালোকে বৰ্ডাৰটো অল বৰ্ডাৰত ছিলেক্ট কৰি ল'ব চ' আপোনালোকে চিম্পলি যি বৰ্ডাৰ অপশ্যন আছে চ' মই বৰ্ডাৰটো অল বৰ্ডাৰ ছিলেক্ট কৰি ল'লে গোটেইখিনিতে বৰ্ডাৰ আহি গৈছে আৰু যদি আপোনালোকে আখৰবিলাক চেণ্টাৰ এলাইন কৰিম বুলি ভাবে তেতিয়াহ'লে চিম্পলি চেণ্টাৰ এলাইনত ছিলেক্ট কৰি ল'ব পাৰিব চেণ্টাৰ এলাইন কৰিলে আখৰবিলাক মাজলৈ আহি যাব চ' এনেদৰে আপোনালোকে গোটেই আখৰবিলাকো ষ্টাইলো মেনেজ কৰিব পাৰিব চ' এনেদৰে আপোনালোকে গোটেইখিনি মিলাব পাৰিব এতিয়া আমি কুৱেশ্যন এনচাৰটো ছল্ভ কৰিম এতিয়া আপোনালোকৰ যি টেবল দেখি আছে গোটেই টেবলৰ ওপৰত হেডিংটোৰ ওপৰত ফিল্টাৰৰ আইকন বনি আছে মানে ফাৰ্ষ্ট নেম ডিপাৰ্টমেণ্ট এমপ্লয়ী ৰিজন ইনচেণ্টিভ বোনাছ টিএ গ্ৰেড এই গোটেইবিলাকৰ ওপৰত ফিল্টাৰৰ আইকন বনি আছে চ' এই ইউজ কৰি আমি এতিয়া কুৱেশ্যন এনচাৰটো ছল্ভ কৰিব লাগিব চ' চিম্পলি আমাক ফাৰ্ষ্ট কুৱেশ্যনত কৈছিল যে কেইজন এমপ্লয়ীয়ে চেল ডিপাৰ্টমেণ্ট আৰু MKTG ডিপাৰ্টমেণ্টত কাম কৰে চ' ডিপাৰ্টমেণ্টৰ ফিল্টাৰৰ আইকনত ক্লিক কৰি গোটেইটো ছিলেক্ট হৈ আছে গোটেই আনছিলেক্ট কৰি চেলছ আৰু MKTG ডিপাৰ্টমেণ্টটো ছিলেক্ট কৰি অ'কে প্ৰেছ কৰি দিলে আপোনালোকৰ এনচাৰটো আহি গ'ল এতিয়া আপোনালোকে গম পালে যে ইয়াত কেইজন কেণ্ডিডেটে মানে এমপ্লয়ীয়ে কাম কৰি আছে আপোনালোকৰ ইয়াত 6জন এমপ্লয়ী কাম কৰি আছে নামবিলাক আপোনালোকে গম পাইছে ইয়াত কোনটো ডিপাৰ্টমেণ্টত কাম কৰি আছে আৰু তেওঁলোকে কোনটো ৰিজনৰ হয় ইনচেণ্টিভ কিমান পায় বোনাছ কিমান পায় টিএ কিমান আছে কোনটো গ্ৰেডৰ হয় চেলাৰি কিমান হয় এনেদৰে আপোনালোকে গোটেইখিনি এনচাৰ উলিয়াব পাৰিব আৰু যদি প্ৰিণ্ট কৰিম বুলি ভাবে তেতিয়াহ'লে প্ৰিণ্ট প্ৰিভিউৰ পৰা আপোনালোকে গোটেইখিনি এনচাৰ এনেদৰে চাব পাৰিব এতিয়া ফাৰ্ষ্ট কুৱেশ্যনৰ এনচাৰটো আমাৰ কৰা হ'ল মানে ফাৰ্ষ্ট কুৱেশ্যনৰ এনচাৰ কৰি আপোনালোকে যদি প্ৰিণ্ট আউট কৰিবলৈ কয় তেতিয়াহ'লে প্ৰিণ্ট আউট কৰি দিব পাৰিব এতিয়া নেক্সট তেনেদৰে এতিয়া আমি প্ৰিণ্ট প্ৰিভিউৰ অপশ্যনত গৈ চালে আপোনালোকে এতিয়া গ্ৰেড BC গ্ৰেডলৈকে মাত্ৰ দেখা পাইছে কিন্তু আমাক সাম অফ চেলাৰিলৈকে আছে যিহেতু চ' এই এটা মাজত এটা আহি গৈছে প্ৰিণ্ট কৰিবলৈ যেতিয়া আমি প্ৰিণ্ট প্ৰিভিউ চাইছোঁ চ' এইটো আঁতৰাবলৈ হ'লে আমি ভিউৰ অপশ্যনত ক্লিক কৰিব লাগিব যিহেতু ওপৰত ভিউৰ অপশ্যন বনি আছে তাৰ পৰা পেজ ব্ৰেক প্ৰিভিউৰ যি অপশ্যন আছে এইটোত ক্লিক কৰি ল'লে পেজটো এটা নতুনকৈ অপেন হৈ যাব তাত যি মাজত ব্লু লাইন বনি আছে এই ব্লু লাইনটো একেবাৰে ৰাইট ছাইডে লৈ যাব তাৰপিছত নৰ্মেলত ক্লিক কৰিলে এই লাইনটো তালৈকে গুচি যাব এতিয়া আপোনালোকে যি পেজ আছে পেজ প্ৰিভিউৰ পৰা আপোনালোকে চাব পাৰিব চ' এই পেজ প্ৰিভিউৰ পৰা চালে এতিয়া গোটেইখিনি ডাটা
ডাটাটো আহি গৈছে সাম অফ স্যালাৰি লৈকে সো এনেদৰে আপোনালোকে পেজটো মিলাব পাৰিব সো এতিয়া ফাৰ্স্ট কোৱেশ্চনৰ এনসাৰটো কৰি হ'ল এতিয়া আমি সেকেন্ড কোৱেশ্চনৰ এনসাৰটো চাম এতিয়া আমাক কোৱেশ্চন নম্বৰ 2 ত খুদিছে যে স্যালাৰি মানে সেলস ডিপাৰ্টমেন্টত কিমান স্যালাৰি পায় সো ডিপাৰ্টমেন্টৰ যি ফিল্টাৰৰ আইকন বনি আছে তাত আমি সিলেক্ট কৰি অনলি স্যালাৰিটো সিলেক্ট কৰিম যেহেতু সৰি সেলসটো সিলেক্ট কৰিম যেহেতু আমাক ইয়াক গোটেই কিটা সিলেক্ট হৈ আছে সো এই গোটেই কিটা সিলেক্ট কৰিব নালাগে সো সিম্পলি আমি ডিপাৰ্টমেন্টৰ অপচনত গৈ এই ফিল্টাৰৰ যি আইকন বনি আছে সো এই আইকনৰ পৰা অনলি সেলসত সিলেক্ট কৰি ল'ব সো গোটেইখিনি এবাৰ আনসিলেক্ট কৰি অনলি সেলসত সিলেক্ট কৰি ওকে প্ৰেছ কৰি দিলে আপোনালোকৰ টোটেল স্যালাৰিটো কিমান পায় সেলস ডিপাৰ্টমেন্টে এই গোটেই স্যালাৰিটো তো গ্ৰেন্ড টোটেল বুলি আহি গৈছে 38750 টকা পায় এতিয়া কোৱেশ্চন নম্বৰ 2 ৰ এনসাৰ আপোনালোকে কৰি দিলে এতিয়া প্ৰিন্ট প্ৰিভিউৰ পৰা এইটো চাব পাৰিব আৰু যদি ইয়াকো প্ৰিন্ট কৰিবলৈ আপোনালোকক এক্সামত কয় তেতিয়ালে আপোনালোকে এইটোৰো প্ৰিন্ট উলিয়াব পাৰিব সো এনেদৰে আপোনালোকে 2 নম্বৰ কোৱেশ্চনৰো এনসাৰ কৰি দিলে এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটো চাম এতিয়া 3 নম্বৰ কোৱেশ্চনত খুদিছে যে সেলস ডিপাৰ্টমেন্টৰ নৰ্থ ৰিজনৰ পৰা টোটেল স্যালাৰি কিমান পায় সো আমি ৰিজনটো সিলেক্ট কৰি আমি যেহেতু নৰ্থ মাত্ৰ সিলেক্ট কৰিব লাগিব সো নৰ্থ সিলেক্ট কৰি দিলে নৰ্থত সেল ডিপাৰ্টমেন্টৰ কেইজনে কাম কৰে এনসাৰটো আহি গল সো তেওঁলোকৰ টোটেলটো কিমান হৈছে 24250 টকা তেওঁলোকে স্যালাৰি পায় এনেদৰে আপোনালোকে গোটেইখিনিৰে এনসাৰ এই ফিল্টাৰ ইউজ কৰি এনসাৰটো উলিয়াব পাৰিব সো এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটো সলভ কৰিলো এতিয়া আমি 4 নম্বৰ কোৱেশ্চনটো চাম সো 4 নম্বৰ কোৱেশ্চনত কৈছিল যে সেলস ডিপাৰ্টমেন্টৰ নৰ্থ ৰিজনৰ পৰা কেইজন এমপ্লয়িয়ে কাম কৰে সো এমপ্লয়ি ডাইৰেক্ট আপোনালোকে 3 নম্বৰ আৰু 4 নম্বৰ কোৱেশ্চনৰ এনসাৰ একেটা জায়গাতে আপোনালোকে পাই গৈছে যেহেতু আমাক সেল ডিপাৰ্টমেন্টৰ স্যালাৰি উলিয়াবলৈ কৈছিলে নৰ্থ ৰিজনৰ সো নৰ্থ ৰিজনৰ স্যালাৰি চাওতে 26250 হৈছে আৰু এমপ্লয়ি কেইজনে কাম কৰে দুজন এমপ্লয়ি কাম কৰে কোনে পংকজ আৰু ৰাজাই কাম কৰে সো 3 নম্বৰ আৰু 4 নম্বৰ কোৱেশ্চনৰ এনসাৰ একেটাতে আপোনালোকে পাই গল সো এনেদৰে আপোনালোকে বাকি বিলাক ডিপাৰ্টমেন্টৰ যদি কোৱেশ্চনত দি দিয়ে তেতিয়ালে এনেদৰে সলভ কৰিব পাৰিব 5 নম্বৰ ইনস্ট্ৰাকচনটো আমি আগতে সলভ কৰিছো যেহেতু গ্ৰেড উলিয়াবলৈ কৈছিলে সো গ্ৰেডটো আমি আগতে উলিয়াই দিছো এতিয়া আমাৰ কোৱেশ্চন এনসাৰ যি দিছিলে ইনস্ট্ৰাকচন মতে ফলো কৰি আমি কোৱেশ্চন এনসাৰটো কমপ্লিট কৰিলো যদি আপোনালোকক ধৰক এক্সট্ৰাকৈ মই অলপ বুজাই দিম আপোনালোকক যদি আপোনালোকক সেল ডিপাৰ্টমেন্টত 3-4টা ডিপাৰ্টমেন্ট সিলেক্ট কৰি ললে আৰু ৰিজনটো আপোনালোকে ধৰক ৰিজনটো আপোনালোকে ইষ্ট লৈকে সিলেক্ট কৰি ললে তেতিয়ালে এই গোটেই ডিপাৰ্টমেন্ট যি আপোনালোকে ডিপাৰ্টমেন্ট সিলেক্ট কৰি ডিপাৰ্টমেন্টত ইষ্ট ৰিজনৰ পৰা কেইজনে কাম কৰে গোটেইখিনি আহি গল এতিয়া নেম বিলাক আপোনালোকে যদি এইবিলাক নেমৰ মাত্ৰ চাম বুলি ভাবিলে এই নেম বিলাকত সিলেক্ট কৰি ওকে প্ৰেছ কৰি দিলে এইবিলাক নেমৰে মাত্ৰ আহিব তাৰ পৰা এনেদৰে আপোনালোকে চাব পাৰিব আৰু বাকি বিলাক তেনেকে আপোনালোকে বোনাস কোনটো বোনাসৰ চাম বুলি ভাবে তেতিয়ালে এটো চাব পাৰিব তেনেদৰে আপোনালোকে ফিল্টাৰ ইউজ কৰি গোটেই ডিপাৰ্টমেন্ট কিটা ৰিজন কিটা গ্ৰেড কিটা ধৰক বি গ্ৰেড পোৱা কেইজনৰ মাত্ৰ চাম বুলি ভাবিলে গোটেই বি গ্ৰেড পোৱা কেইজনৰ মাত্ৰ আহি গল কোনটো ডিপাৰ্টমেন্টত কাম কৰে তাৰ পিছত নেম কি হয় ৰিজন কি হয় গোটেইখিনি আপোনালোকৰ আহি গৈছে আৰু স্যালাৰি কিমান পায় এনেদৰে আপোনালোকে এই পাইভট টেবলটো ইউজ কৰিব পাৰিব আই হোপ আপোনালোকে বুজি পালে মই ইজি ৱেত আপোনালোকক বুজাই দিছো আপোনালোকে এই গোটেইখিনি প্ৰেক্টিস কৰি ল'ব যেহেতু এই ফিল্টাৰ ইউজ কৰিলে কোনটো ডিপাৰ্টমেন্টৰ বা কোনটো গ্ৰেডৰ লাগে এই গ্ৰেডটো সিলেক্ট কৰি ডিপাৰ্টমেন্ট কিটা সিলেক্ট কৰি ওকে প্ৰেছ কৰি দিলে আপোনালোকক কেইজনে কাম কৰে কিমান স্যালাৰি পায় গোটেইখিনি আপোনালোকৰ এনসাৰটো আহি যাব আৰু এই 4টা বক্স মেইন হয় আপোনালোকৰ এই পাইভট টেবল ইউজ কৰাত ৰিপোৰ্ট ফিল্টাৰ কলম লেবেল ৰ লেবেল আৰু ভ্যালুজ সো এই 4টা ফিল্টাৰ আপোনালোকে ইউজ কৰিবলৈ নিজে প্ৰেক্টিস কৰি শিকি ল'ব আই হোপ আপোনালোকে ভিডিওটো চাই ভাল পালে সো আজিৰ কাৰণে ইমানে আছিল নেক্সট ভিডিওত লগ পোৱাকে থ্যাংক ইউ ফৰ ওয়াচিং